নমস্কাৰ টিপছ অফ মিডুললৈ স্বাগতম জনাইছো আজি মই সেকেন্ড পাৰ্টটো লৈ আহিছো আৰু সেকেন্ড পাৰ্ট আৰু এটো হেক পাৰ্ট আজি মই অডিও ডিপাৰ্টমেন্টটো দেখাম কাইনমাষ্টাৰত কেনে ধৰণে অডিও ডিপাৰ্টমেন্টটো আপুনি এডিট কৰিব পাৰে অডিওৰ অকল অডিও সেকশনটোহে দেখাম মই কেনে ধৰণে অডিও আপুনি বেলেগৰ মিউজিক আপুনি আনি লগাব পাৰে বেলেগ গান আনি লগাব পাৰে বা আপুনি কেনেকৈ ভয়েস ডাব দিব পাৰে ভয়েস ওভাৰ দিব পাৰে কিছুমানে কয় এটা ভিডিও ধৰক আপুনি বাহিৰত কৰি আনিলে ধৰক আপুনি এজন ব্লগাৰ বাহিৰত কৰি আনিলে আপুনি তাৰ ওপৰত ভয়েস দিব পাৰে যে এটো মন্দিৰ এনেকুৱা ধৰণৰ আছিল তেনেকুৱা ধৰণৰ আছিল তাত হয়তো আপোনাৰ বহুত হুলস্থুল আপোনাৰ সাউন্ড ল'ব নোৱাৰিলে হেতু আহি আপুনি ঘৰতো সেই ভিডিওটো দেখাই আপুনি আপোনাৰ ভয়েস ডাব কৰিব পাৰে এটোনো কেনেকৈ কৰে এই সকলোবোৰ দেখাম অকল ভয়েসৰ ওপৰত গতিকে আপুনি আজি এই পাৰ্টটোত ভয়েস ডাব শিকক অডিও সং আনি কেনেকৈ এড কৰিব লাগে এইবোৰ শিকক আহক স্ক্ৰিন ৰেকৰ্ডত মই লৈ গৈছো কেনেকৈ কামবোৰ কৰে আপোনালোকে চাই লওক এটা কাইনমাষ্টাৰ খুলি ললো আগত মই দেখাইছো কেনে ধৰণে ভিডিও আনিব লাগে আপুনি হে আগৰ ভিডিওটোৰ পৰা চাই কেনে ধৰণে ভিডিও আনিব লাগে আনি ল'ব এতিয়া এই ভিডিওটো চাব এই ভিডিওটো মই অডিও সেকশনত গল দেখিলে ইয়াত অডিও কেনেকৈ আনিম আপুনি ফোল্ডাৰত যাওক ফোল্ডাৰত গৈ তললে আহক কোনটো ফাইলত আপুনি থৈছে মই এইটো ফাইলত থৈছো এটা সং এইটো ওপৰত আছে এইটো দেখিলেনে এইটো প্লে হৈছে এয়া পুশ কৰি দিলো আকৌ প্লে হৈছে আকৌ পুশ কৰি দিলো এতিয়া প্লাস চিনত ক্লিক কৰি দিয়ক আহি গল সংটো ভিডিওটোৰ তললে চাওক এয়া বাজিছে দেখিছে এতিয়া মই আকৌ পুশ কৰি দিলো এতিয়া হল কি এখিনিত মই কাটি দিম এই পিছৰখিনি মোক নালাগে অডিও ক্লিপটোত সুই দিলে আৰু কেচিখনত গৈ ট্ৰিম টু ৰাইট কৰি দিলো ইমানখিনি আহি গল মই আগত কোৱা কথাখিনি কোৱা নাই বাৰে এতিয়া আপুনি কৰিব কি এইটোৰ সাউন্ডখিনি ওপৰলৈ তললে কৰি চাব দেখিলে কম আৰু ডাঙৰ কৰিব পাৰি সাউন্ডটো এতিয়া এটো ভিডিওৰ সাউন্ডটো কেনেকৈ কমাব পাৰি বঢ়াব পাৰি দেখালো দেখিলে এতিয়া আপুনি প্লে কৰিছক দুইটা সাউন্ড গৈছে নে অভিমানী চাবই লাগিব এতিয়া আপুনি দুইটা সাউন্ড শুনিলে ভিডিওটোত যেটো সাউন্ড আছে আৰু অডিও যেটো সং মই ভৰালো মিউজিক হেতু আপুনি শুনিবলৈ পালে এতিয়া মই বেলেগ এটা দেখাম ভিডিও ক্লিপটোত ক্লিক কৰক ইয়াৰ সাউন্ডটো মই কমাই দিলো অৰ্থাৎ ভিডিও ক্লিপটোত থকা সাউন্ডটো কমাই দিলো এতিয়া মই ভয়েস ওভাৰ দি দেখাম এতিয়া এই ভয়েস মান নামৰ ইয়াত যাওক হেল্ল চেক হেল্ল এই গ্ৰাফডাল উঠা নমা কৰিছে দেখিছে স্টাৰ্ট বুটামত পিটিকি দিয়ক এছক এজন শিল্পীয়ে কিমান কষ্ট কৰি দলংখন বগাই আহিছে আৰু তলত আমাৰ জয়দীপ ভাইটিয়ে ফটো তুলিছে এটো ভয়েস কৰিছে নে ফটো তুলিছে গম নাপাও আৰু আমাৰ সুৰেন্দ্ৰৰে দলংখন বগাই আহিছে এনে ধৰণে আমি শুটিংবোৰ কৰো আসলতে এনে ধৰণে এটো মই ভয়েস ওভাৰ কৰিলো এই ভয়েস ওভাৰটো কৰিলে তাত যেতিয়া কৰিব নোৱাৰিলো ঘৰত আহি কৰিলো এনেকৈ ভয়েস ওভাৰ কৰিব পাৰি এজন শিল্পীয়ে কিমান কষ্ট কৰি দলংখন বগাই আহিছে আৰু তলত আমাৰ জয়দীপ ভাইটিয়ে ফটো তুলিছে ভিডিও কৰিছে নে ফটো তুলিছে গম নাপাও আৰু আমাৰ সুৰেন্দ্ৰৰে দলংখন বগাই আহিছে এনে ধৰণে আমি শুটিংবোৰ কৰো আসলতে এনে ধৰণে এতিয়া দেখিলে কেনে ধৰণে দুইটা সাউন্ড আপুনি শুনিছে এই সাউন্ডটোত গৈ আপুনি এটো অলপ কমাই দিব পাৰে বা বঢ়াই দিব পাৰে লেভেলটো নিজৰ ইচ্ছামতে আপুনি কৰি ল'ব সাউন্ডটো এনে ধৰণে আপুনি ভয়েস ওভাৰ দি দিব পাৰে আৰু এটা কথা জানি থক ভিডিও ক্লিপত যেটো সাউন্ড থাকে লাষ্টৰ ফাললে ই কমি যায় এটো নকমিবৰ বাবে এই সেটিংছৰ চিনটো দেখিছে ইয়াত আপুনি বাওঁফালে সুই দিয়ক এই সেটিংছৰ চিনটোত এটোত সুই আপুনি এই তলত দেখিছে অডিও ফেড আউট এটো বন্ধ কৰি দিয়ক এতিয়া আপোনাৰ হেতু কমি না যায় যেনেকৈ সাউন্ডটো ডাঙৰকে হৈছিল তেনেকৈ হ'ব আকৌ অডিওটো আপুনি চক ইয়া মাজৰটোত গল এখিনি ভয়েস চেঞ্জ হৈ যায় আপুনি নিজে চাব নহলে বহুত টাইম লাগিব মোৰ এনেকৈ আপুনি চেঞ্জ কৰি চাব তাৰ পিছতে এটোত যদি যায় আপুনি চক এটোত ভলিউমৰ জিডাল গ্ৰাফ এডাল উঠা নমা কৰিব পাৰি সাপোজ গানটো ষ্টাৰ্টিংত আপুনি প্ৰথম লাহেকে ষ্টাৰ্ট হ'ব লাষ্টলৈ আনি ল'ব অৰ্থাৎ প্ৰথমলে ইয়াত এটা মাৰ্ক কৰিলে এতিয়া মাজত এটা মাৰ্ক কৰিলে এয়া লাহেকে উঠাই দিলে এতিয়া আপুনি যদি প্লে কৰে লাহেকে বাজিব নেক্সট আপুনি বাওঁফালে এই চিনটোত ক্লিক কৰি দিয়ক আৰু সেটিংছ আপুনি এইটোত ৰাখিব 1080 আৰু 25 পালত
এইটো কৰি বিটৰেট দেখিলে আগত দেখুওৱা ধৰণে এনেধৰণে আপুনি এক্সপোৰ্ট কৰি ল'ব অডিঅ' এডিট কৰাৰ পিছত এনেকৈয়ে অডিঅ' এডিট কৰিব পাৰি ভিডিঅ'ৰ লগত এতিয়াতো খুব সুন্দৰভাৱে গম পালে কেনেধৰণে ভইচ ডাব কৰিব পাৰি কেনেধৰণে অডিঅ' ট্ৰেক আনি তাত এড্ৰেছ কৰিব পাৰি অৰ্থাৎ লগাব পাৰি বা কেনেকৈ অডিঅ'টো কাটিব পাৰি ভলিউম কেনেকৈ কমাব পাৰি এই গোটেইখিনি কথাই আপোনালোকে গম পালে এতিয়া আপুনি আপোনাৰ ভিডিঅ' এডিট আপুনি কৰিব পাৰিব আৰু যদি আপুনি কিবা কথা এডিট কৰি থাকোঁতে পাহৰি যায় তেনেহ'লে ভিডিঅ'টো খুলি আপুনি আকৌ চাওক আপুনি এটা কাম কৰিব পাৰে যদি আপোনাৰ সকলো কথা একেলগে মনত ৰোৱা নাই তেনেহ'লে এটা মোবাইলত আপুনি এই ভিডিঅ'টো প্লে কৰি লওক আৰু বেলেগ এটা মোবাইলত আপুনি কাইনমাষ্টাৰ দি এডিট কৰি যাওক মই যেনেধৰণে দেখাই গৈছোঁ ঠিক তেনেকৈ কৰিব আপুনি চাব আপুনি পাৰিব দুই এবাৰ কৰাৰ পিছত আপোনাৰ কথাবোৰ মনত ৰৈ যাব আৰু ভাতৰ লগত পানী খোৱাৰ ধৰণৰ একদম সহজ হৈ পৰিব মোৰ যদি এনেকুৱা ধৰণৰ কথাবোৰ আপোনালোকৰ ভাল লাগিছে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ডেছক্ৰিপশ্যনত আগত কোৱাৰ ধৰণে ইনষ্টাগ্ৰাম আৰু ফেচবুকৰ লিংকটো দিয়া আছে তাত গৈ ফ'ল' কৰি ৰাখিব তাত মই বিভিন্ন ধৰণৰ আপডেট দি থাকোঁ তেনেহ'লে আজিলৈ সামৰিছোঁ অন্য এটা দিনত বেলেগ এটা টিপছ লৈ মই আকৌ আহিম আপোনালোকৰ ওচৰলৈ আজিলৈ ধন্যবাদ